বেপাৰী মানুহ, ৰাস্তা ঘাট নাই, মানুহ আহিব নোৱাৰে বজাৰ কৰিব নোৱাৰে, হ্যাঁ, গতিকে ৰাস্তাটো ভাল কৰিব লাগে, ৰাইজেটো কৰি আছে, হ্যাঁ, তাৰপৰা চৰকাৰে একো প্ৰধান দিয়া নাই, পঞ্চায়তে একো গুৰুত্ব দিয়া নাই, হ্যাঁ, গতিকে আমি সৰু সুৰা দোকানী, আমাৰ বিলাক অসুবিধা হৈছে, আমি চৰকাৰৰ কাছত অনুৰোধ কৰিছোঁ যে যিমান সোনকালে পাৰে আমাৰ এই ৰাস্তাৰ ওচৰতে ঠিক কৰি দিয়ে, তেতিয়াহ'লে আমি সৰু সুৰা বেপাৰীখিনি, আমাৰ এই গাঁৱলীয়া ৰাইজখিনি আমি ভালকৈ চলিব পাৰিম, হ্যাঁ, এইখিনিয়ে আৰু।